নমস্কাৰ, ধুনীয়াকৈ এইপিনে দেখিছেনে, কঁঠাল উলিয়াই ল'লোঁ। যিহেতু এতিয়া শাওনৰ বতৰ, পথাৰত গৈছিলোঁ কাম কৰিবলৈ, পথাৰৰ পৰা আহি চিধাই কঁঠাল বখুলিয়াই লৈছোঁ। এইয়া কিমান ফুটা আছে মোৰ কাউণ্টিং কৰা নাই বাৰু, উলিয়াই ল'লোঁ ধুনীয়াকৈ। খাই যাম এতিয়া, আপোনালোকে গম পাবই। আৰম্ভ কৰি দিওঁ, একদম ধুনীয়া কঁঠাল, একদম গোন্ধত আমোলমোল হৈ আছে। এই আৰম্ভ কৰি দিছোঁ। বহিছাৰে বনালে ল বহি বহি চাই আছে দুটাই, তেওঁৰো খাবলৈ দিছোঁ। পুৰা সোৱাদ আছে, দেখিলে নহয়, মজা লাগিল।